গাইস আমি এতিয়া যাইছো কি মারবা গুৱাহাটী তো কেৰুটা পাই নেকি কেৰুটা নহয় এনে ফুৰবা এইফালে নাজাৰা চাও নাকি এইটা ধুনীয়া ধুনীয়া বনাইছে ক'ত সুইমিং পুল কোবাই নাজানা দেখোন মাতে নুশুনে সুইমিং পুল ক'ত আছে খিৰিকী দি দেখা পাৰে তলত ভিতৰত না তো হেল্ল' গাইজ ৱেলকাম বেক টু মিষ্টাৰ লালা ব্লগছ তো কি খবৰ আপোনালোকৰ বহুত দিনৰ মূৰত আজি এটা ভিডিঅ' বনাইছোঁ তো মানে আমি এনেই অলপ ফুৰিব আহিছোঁ ইফালে কাম বন নাই বৰষুণ দি আছিল এতিয়াহে ৰ'দ দিছে অলপ তো অলপ আগত লাগি যাম তো চাই থাকক ভিডিঅ'টো কি কি দেখাব বাৰু তো ইফালে নাজাৰা চাই ডাঙৰ ডাঙৰ বিল্ডিংবিলাক কাম কৰি আছে তলত তো আমি লগত আছোঁ তিনিজন এজন আৰু এইজন তো চাই থাকক এইটো ফৰেষ্টাৰ হয় এটা আছে এই আম গছৰ ফাকেদি দেখা পাই এইখিনিতে আছে এইটো তো ইফালেও পাহাৰ আছে এইখন আন্ধাৰ দেখা আছে আৰু বাৰ কম্পিউটাৰ কওঁ হাতে হাতে যুদ্ধ মাৰে বাপৰে যুদ্ধ শালিকা চৰাই 12টা কুনি পাৰে 13টা এটা কুনি নষ্ট হ'ল শালকা চৰাই কষ্ট হ'ল কিমান গাইছিলো পাৰা পাৰা গাইছ কবিতাটো চালে কবিতা মাৰে মাজে মাজে ৰাৱণৰ হাঁহিওটা মাৰে ৰাৱণৰ হাঁহিটো আৰু ক'ত বান্ধ দে দে 10 টকা দিম দে চিক্ৰেট লাখ টকীয়া হাঁহি লাখ টকা 50,000 দিম নাপায় ক'ত হাঁহিটো মাৰ ডান্তাল বান্দৰ তো গাইছ আহি আহি আমি এতিয়া এইফালে নদী পাৰ পালোহি ব্ৰহ্মপুত্ৰ নদীৰ পাৰত কিন্তু পানীয়ে নাই চাব দে গাইছ ডাঙৰ এইখিনি গাইছ আমি মানে সেইফালে যাব খুজিছিলোঁ কিন্তু যাব পৰা নাই এতিয়া বহি আছোঁ কাম চলি আছে ৰাস্তাটো বনাই আছে হোৱা নাই এইটো ৰাস্তাটো হুলিয়ে যাম আমি সেইটো চাইডে এই দুটা পাৰ হ'লে হেন এই দুটা আমি একদম পুৰা চিলচিলা সমান কৰিলে যাম তো এইফালে পানী চানী শুকাই গৈছে নদীত পানী নাই বাৰিষা হ'লে ভৰ ভৰ পানী হৈ যাব ইয়াতে এতিয়া পানী নাই हम लोग आ गया इधर पार हो गए नदी तो चाওক একদম ব্ৰহ্মপুত্ৰৰ মাজত আছে পানী নাই এতিয়া বৰ্তমান যেতিয়া বাৰিষা হ'ব এইবিলাকে একদম তল যায় নোহোৱা হৈ যাব নে এইটোত পানী হয় না এতিয়া হয় দেৰি আছে মানে পানী হ'ব তো চাওক এইবিলাক জংঘলে জংঘল লুকা পুখিলবাহে ভাল হৈছে কি গাছ এইগিলা আমেলা কি গাছ এইগিলা ভাল লাগছে গাছ কেইডাল চিনারি টাইপৰ অলপ ব্ৰহ্মপুত্ৰৰ মাজত পুখুৰী গাছ আছে ইয়াত খেলিম ৰ এতিয়া চাই আছোঁ এইফালে ঘৰো আছে মানুহৰ ইয়াত খেতিয়কবিলাকে থাকে ইয়াতে খেতি কৰে যে এইখিনি আৰু কেইডাল আছে গাছ আছে ইয়াত
নাই মাল মানে পুকুৰী নাই তই এইফালে এটা চাংঘৰ আছে তাতে পাৰ্টি কৰে নেকি যাম এইফালে দিনকে ঘূৰি খেলি উঠি পাক মানে জংঘলে জংঘল আৰু এইফালে একদম দেখা পাইছানে এনে অলপ ফুৰিব আহিলোঁ কামো নাই যে বৰষুণ দিছিলে তাৰ কাৰণে ভাবিলোঁ অলপ ওলাই যাওঁ তো আহি গ'লোঁ জংঘলত সোমাই আহিলোঁ জংঘলে জংঘল ইফালেও জংঘল ইফালেও জংঘল মাজতে আছোঁ মই কি জেগা বে এইগিলা চাওক ইফালে ৰাস্তা আছে এটা ইয়াতে মানুহগিলা পাৰ্টি কৰে চব লেতেৰা কৰি থৈ দিছে জেগাবিলাক কি চাই থাকক মজা enjoy your life नजारा कुछ इस तरह की है गरम লাগিলা गरम লাগি গেল একদম বস্তা খুলি দিলো লেখা কাটিছে কা আমি মানে যাই আছো এতিয়া নদীৰ পাৰত নদী ব্ৰহ্মপুত্ৰৰ পাৰত মানে ওচৰত তো চাওক আপোনালোকে নজাৰা 1 2 3 নহয় আৰু অলপ যাব লাগিব তো দেখাই আছো আপোনালোকক চাবা হা অকমান যাই আছো 1 2 3 চোৱা কি মজা ঠাণ্ডা হাৱা চাওক না গাইস ঐ ইটো লচোন নিদন জাম্পাৰটো পিন্ধি লোৱা না ক'ত লোৱা হ বালি डायरेक्ट दंताल मजा आ गया दंताल हाइड tamam deh dantale hagor pani oh my god iman thanda nohoy ga dhubo parbo iya কাটিব লগা হৈছে কি মজা ঠাণ্ডা লাগিছে কাপোৰ আনা নাই না কাটো আছে এইফালে চিনে নাপায় সাগৰে আৰু এইটো খৰচ আছে बचपन में हम लोग बनाया था ऐसे नदी में गाधने के लिए दिल्ली में थे हो गई तू से তোমাৰ পুখুৰীটো হৈ গ'ল পানী খাব পাৰা হৈ গ'ল খোৱা মাছ এটা এৰি দিয়কচোন তুমি খোৱা আকৌ ऐसे इसको ऐसे रखते जाते हैं हम लोग उधर और आगे जाएंगे मछली पकड़ रहा है वो देखने के लिए देखते रहिए आजा अच्छा लगा बहुत अच्छा लगा इधर आके आप लोग भी आ सकते हैं ऊपर से
গাছ নদীত ব্ৰহ্মপুত্ৰৰ মাজে পাৰত বিলাহী গছৰ খেতি তো এটা বিলাহী লাগি আছে তো গাছ থাক বাই বাই যাইছোঁ আমি তো গাছ কেনে লাগিল চাই তো আজি ইমানেই আছিল আৰু এটা নেক্সট ভিডিঅ' ধামাকাদাৰ ভিডিঅ'ত লগ পাই আছোঁ তো আজিলৈ দিলোঁ বাই বাই আমি যাওঁ এতিয়া চবেই বাই